গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ নামত ধন লুট দুষ্টচক্ৰ উপাচাৰ্য প্ৰতাপ জ্যোতি সন্দিকৈৰ নামত ভুৱা হোৱাটছএপ একাউণ্টৰে ধন লুট বিশ্ববিদ্যালয়ৰ অধ্যাপক অনুপ জ্যোতি শইকীয়াৰ পৰা ধন লুট দুষ্টচক্ৰৰ কেইবাগৰাকীও অধ্যাপকৰ পৰা দুষ্টচক্ৰটোৱে কৰিছিল ধন দাবী এই সন্দৰ্ভত লতাশিল থানাত এজাহাৰ দাখিল ভুক্তভোগী অধ্যাপকগৰাকীৰ আৰু জালুকবাৰী থানা আৰু অসম আৰক্ষীৰ চাইবাৰ ক্ৰাইম শাখাত ৰুজু কৰা হৈছে গোচৰ গোটেই ঘটনাটো এনেকৈ শুনিছোঁ যে আচলতে মোৰ নাম ব্যৱহাৰ কৰা হোৱা নাই কোনোবা এটা নাম্বাৰত মোৰ ফটো এখন লগোৱা হৈছে সেই ফটোখন লগাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিছু শিক্ষকলৈ এনেকুৱা আমাজনৰ কিবা লৈ পইচা বিচাৰি এনেকুৱা কিবা মেছেজ গৈছে বুলি শুনিছোঁ আৰু বহুত কেইজনে মোক ডাইৰেক্টলি যোগাযোগ কৰি সুধিছে যে আপুনি পঠাইছে নেকি এনেকুৱা মেছেজ মই ক'লোঁ এইটোতো মই নাজানোৱেই মোৰ কথা নহয় মোৰ নাম্বাৰ নহয় যিহেতু আপোনালোকে এইটো ৰেচপণ্ড নকৰিব আৰু এনেকুৱা ফ্ৰডবিলাকে এনেকুৱা কাম কৰি থাকে আমাৰ ৰেজিষ্টাৰে তেতিয়া আমাৰ প্ৰত্যেক ফেকাল্টিলৈ ইমেইলতো দিছে কমন ইমেইলত যে এইটো এটা কোনোবাই দুষ্টচক্ৰ এনেকুৱা কাম কৰি আছে সাৱধান হ'ব কাৰণে তাৰ উপৰি আমাৰ ৱেবছাইটটো আমি স্কলত দিছোঁ কথাটো যে এইটো ভুৱা কথা এটা প্লাছ আমি ক্ৰাইম ব্ৰাঞ্চত ইনফৰ্ম কৰিছোঁ বিচাৰ নামত যে এমেজনৰ পৰা মানে বস্তু পেকেট ল'ব লাগে গতিকে আপুনি মই বিজি আছোঁ আদাৰৱাইজ আপুনি এইটো মোৰ হয় আপুনি কৰক তেওঁ যেন আমাক দায়িত্ব দিছে যে আমি মানে পেকেটকেইটা ল'ব লাগে আৰু ল'লেতো এইটো বুজাই যায় পইচা পঠাব লাগিব